ডিগবৈ পৰাগধৰ চলিহা প্ৰেক্ষাগৃহত সৃজনীৰ উদ্যোগত আঠদিনীয়া নৃত্য কৰ্মশালা সম্পন্ন। স্বেচ্ছাসেৱী অনুষ্ঠান সৃজনীৰ উদ্যোগত আঠদিনীয়া নৃত্য কৰ্মশালা অনুষ্ঠিত হয় ডিগবৈ পৰাগধৰ চলিহা প্ৰেক্ষাগৃহত। বোলছবি জগতৰ বলিষ্ঠ নৃত্য পৰিচালক উদয় শংকৰে পৰিচালনা কৰা নৃত্য কৰ্মশালাত ছাত্ৰ ছাত্ৰী আৰু প্ৰাপ্তবয়স্কৰ সৈতে শতাধিকে অংশগ্ৰহণ কৰে। অন্তিম দিনা বিধায়ক সুৰেণ ফুকনৰ লগতে বিশিষ্ট অতিথিৰ উপস্থিতিত নৃত্য পৰিদৰ্শন কৰাৰ উপৰি যোগদানকাৰীক প্ৰমাণ পত্ৰ বিতৰণ কৰে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। কৰ্মশালা আয়োজন কৰিলে ডিগবৈৰ লগতে আৰু সকলো অঞ্চলৰ ইয়ালৈ ল'ৰা ছোৱালী আহিলে, তেওঁলোকৰ অভিভাৱকো লাগিছে আৰু তেওঁলোকৰ যিটো উৎসাহ উদ্দীপনা দেখিছোঁ খুবেই ভাল লাগিছে আৰু যথেষ্ট পটেঞ্চিয়েল থকা ল'ৰা ছোৱালী ইয়াত আছে, গতিকে খুব ভাল হ'ব ভৱিষ্যত।